হ্যালো বন্ধুসকল, মোৰ চেনেল টিপ চাইকেললৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। মোৰ আগৰ ভিডিঅ'ত কোৱাৰ দৰে আজি আপোনালোকৰ বাবে লৈ আহিলোঁ ডোচা চাটনি আৰু ডোচাৰ স্পেচিয়েল আলু পিটিকাৰ ৰেচিপি। মই প্ৰায় 10-12 জনে খোৱা জোখে বনাইছোঁ। আপোনালোকৰ প্ৰয়োজন অনুসাৰে সামগ্ৰীৰ পৰিমাণ কমাব বা বঢ়াবও পাৰে। প্ৰথমে বনাম আমি ডোচা চাটনি। তাৰ বাবে আমি ল'ব লাগিব 1/2 বাটি বুটৰ দালি। এয়া 1/2 ঘণ্টাৰ বাবে তিয়াই ৰাখিব লাগিব। লগতে প্ৰয়োজন হ'ব বিলাহী 4টা, পিঁয়াজ 1টা, 8 ফুটামান নহৰু, 1/2 এটুকুৰা, 10টামান শুকান জলকীয়া আৰু লগতে নৰসিংহ পাত 10-12টামান, বহুতে কাৰী পাতা বুলিও জানে। এতিয়া কেৰাহী এটাত তেল অলপ গৰম কৰি লৈ, যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে সোৱাদ বঢ়োৱাৰ বাবে মাটিমাহৰ দালি 1 চামুচমান দি অলপ ভাজি ল'ব। আৰু তাৰপিছতে আমি তিয়াই ৰখা দালিখিনি দি, লগতে নহৰু আৰু শুকান জলকীয়াকেইটা দি, সোৱাদ অনুযায়ী নিমখ আৰু পানী অলপ এড কৰি 3-4 মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত ঢাকি থ'ব লাগিব। এতিয়া ঢাকনটো গুচাই পানীখিনি টানি যোৱাৰ পিছত কাটি থোৱা পিঁয়াজখিনি আৰু বিলাহী টুকুৰাকেইটা দি আকৌ অলপ সময়ৰ কাৰণে ঢাকি ৰাখিব লাগিব। এয়া চাওক, আমাৰ বিলাহী গলি গ'ল। এই মিশ্ৰণখিনি আমি ভালকৈ ভাজি ল'ব লাগিব। ভজা হৈ যোৱাৰ পিছত ঠাণ্ডা হোৱাৰ বাবে নমাই ৰাখিলোঁ। ঠাণ্ডা হোৱা মিশ্ৰণখিনি পেষ্ট বনাবলৈ গ্ৰাইণ্ডাৰত লৈ তাতে অলপমান পানী এড কৰি এনেকুৱাকৈ পেষ্ট বনাই বেলেগ এটা বাটিত নমাই ল'লোঁ। এতিয়া আমাৰ ল'ব লাগিব তাৰকা পেন। তাতে অলপমান তেল গৰম কৰি লৈ প্ৰথমে দিব লাগিব 1 চামুচ গোটা সৰিয়হ আৰু কাটি লোৱা 2টা শুকান জলকীয়া। এইখিনি অলপ লৰাই বা ভাজি লৈ তাতে নৰসিংহ পাত 10-12টামান দিলোঁ। এতিয়া অলপ ভজা হোৱাৰ পিছত তৈয়াৰ কৰি ৰখা চাটনিৰ ওপৰত তৰকাখিনি দি ভালকৈ মিহলাই ল'লোঁ। এয়া আমাৰ ডোচা চাটনি ৰেডি। এতিয়া বনাম আমি ডোচাৰ স্পেচিয়েল আলু পিটিকা। তাৰ বাবে আমি ল'লোঁ 1 কেজিমান আলু। আলুখিনি ধুই কুকাৰত সিজাই এনেদৰে পিটিকা বনাই ল'লোঁ। এতিয়া আমাৰ প্ৰয়োজন হ'ব মিহিকৈ চপ কৰি লোৱা 2টা বিলাহী, কেঁচা জলকীয়া 4-5টা, পিঁয়াজ 2টা, 1/2 এটুকুৰা আৰু 4-5 ফুটামান নহৰু আৰু নৰসিংহ পাত, লগতে গোটা সৰিয়হ 1 চামুচ, মাটিমাহৰ দালি 1 চামুচ আৰু শুকান জলকীয়া 2টা। এতিয়া কেৰাহী এটাত তেল অলপমান গৰম কৰি লৈ তাতে মাটিমাহৰ দালি 1 চামুচ দি অলপ ভাজি, তাতে গোটা সৰিয়হ আৰু শুকান জলকীয়া দি এইখিনিও অলপ ভাজি ল'ম। তাতে নৰসিংহ পাতকেইটা দি লগতে আমি চপ কৰি থোৱা 1/2 নহৰুখিনি দিলোঁ। 1/2 নহৰু ভজা হোৱাৰ পিছত পিঁয়াজখিনি দি আকৌ অলপ সময় ভাজি লৈ তাতে আমি কাটি থোৱা বিলাহী আৰু জলকীয়াখিনিও এড কৰিলোঁ। বিলাহীখিনি অলপ গলি যোৱাৰ পিছত তাতে আমি দিলোঁ 1/2 চামুচ হালধি গুড়ি, 1/2 চামুচ জলকীয়া গুড়ি, চাম্বাৰ মছলা 3 চামুচ আৰু সোৱাদ অনুযায়ী নিমখ আৰু পানী অলপ এড কৰি মছলাখিনি ভালদৰে মিহলাই ল'লোঁ। অলপ সময়ৰ কাৰণে ঢাকি ৰাখি আকৌ ঢাকনটো গুচাই মছলাখিনি ভালদৰে ভাজি ল'লোঁ। এতিয়া ভজা মছলাতে আমি বনাই ৰখা আলু পিটিকাখিনিও দি দিম আৰু ভালকৈ মিহলাই ল'ম। এয়া আমাৰ ডোচাৰ স্পেচিয়েল আলু পিটিকাও ৰেডি হৈ গ'ল। নিশ্চয় বনাই খাব আৰু ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।